নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত আমি মেথছৰ কেইটামান এম চি কিউ টাইপ প্ৰশ্ন আলোচনা কৰিব গৈ আছোঁ। পিছে দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজিৰ প্ৰথমটো প্ৰশ্ন, আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি? হুইচ ইজ দ্য স্মলেষ্ট কম্পজিটছ নাম্বাৰ? এইটোৰ শুদ্ধ উত্তৰ কি হ'ব? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ফ'ৰ হ'ব কাৰেক্ট এনচাৰ। কিয়নো? কাৰণ ওৱানটো আচলতে কি, যৌগিক বা মৌলিক কোনোৱেই নহয়। আৰু দুই আৰু তিনি আমিতো জানোৱেই, সেই তিনি দুটা হৈছে কি, মৌলিক সংখ্যা। তেতিয়াহ'লে যৌগিক সংখ্যা বুলি ক'ব লাগিলে চাৰিটোৱে হ'ব আটাইতকৈ সৰু যৌগিক সংখ্যা। তাৰ পিছৰটো প্ৰশ্ন দুই নম্বৰ, ৰুট অভাৰ ছিক্সটিনৰ বৰ্গমূল কিমান? হোৱাট ইজ দ্য স্কুৱেৰ ৰুট অফ ৰুট ছিক্সটিন? সহজ প্ৰশ্ন লাগিলেও কেতিয়াবা ইয়াতে অলপ গণ্ডগোল লাগি যায়, যে ইয়াতে সুধিছে ৰুট অভাৰ ছিক্সটিনৰ বৰ্গমূল কিমান। অৰ্থাৎ প্ৰথমতে আমাৰ জানিব লাগিব যে আচলতে ৰুট অভাৰ ছিক্সটিনটো কি হয়। ৰুট অভাৰ ছিক্সটিনৰ মান হৈছে চাৰি, আৰু এই চাৰিৰ বৰ্গমূল ওলাব দিছে। এই চাৰিৰ যেতিয়া বৰ্গমূল ওলাম তেতিয়া এনচাৰ কি আহিব, তেতিয়া এনচাৰ আহিব দুই। ইয়াতে শুদ্ধ উত্তৰটো আমাৰ কি হ'ব, অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ, দুই হ'ব লাগে। তাৰপিছৰ তিনি নম্বৰ প্ৰশ্ন, হাণ্ড্ৰেড টু দি পাৱাৰ জিৰ' মান কিমান? হোৱাট ইজ দ্য ভেলু অফ হাণ্ড্ৰেড? ইয়াতে এইটো ডিগ্ৰী নহয়, এইটো আচলতে হাণ্ড্ৰেড টু দি পাৱাৰ জিৰ'। ইয়াৰে এনচাৰটো কি হ'ব, হাণ্ড্ৰেড টু দি পাৱাৰ জিৰ'ৰ মান কিমান? এইটোৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ওৱান হৈছে কাৰেক্ট এনচাৰ। কাৰণ আমি জানো যে ক্লাছ এইটত পাইছিলোঁ সূচক, যদি যিকোনো সংখ্যাই হওক বা আখৰেই হওক তাৰ সূচক যদি জিৰ' হয় তাৰ মান সদায় কি আহে, ওৱান আহে। সেই কথাটো মনত ৰাখিব। তাৰপিছৰ চাৰি নম্বৰ প্ৰশ্ন, ৰুট অভাৰ টুৰ আনুমানিক মান কিমান? হোৱাট উইল বি দ্য এপ্ৰক্সিমেট ভেলু অফ ৰুট অভাৰ টু? ইয়াৰে কি হ'ব শুদ্ধ উত্তৰ, ৰুট অভাৰ টুটো যদি আমি চাব যাওঁ, ৰুট অভাৰ টুটো কাৰ ভিতৰত দুটা বৰ্গ সংখ্যা, এটা হৈছে ওৱান, ওৱানৰ আৰু এটা হৈছে কি ফ'ৰৰ মাজত আছে কি দুই, হয়নে নহয়? অৰ্থাৎ ক'ব গ'লে আমাৰ এনচাৰটো, এইটো ওৱানটো হৈছে ওৱানৰ স্কুৱেৰ আৰু ফ'ৰটো হৈছে টু স্কুৱেৰ, অৰ্থাৎ এনচাৰটো আমাৰ ওৱান আৰু টুৰ ভিতৰত থাকিব, হয়নে নহয়? এতিয়া ওৱান আৰু টুৰ ভিতৰত বুলি ক'লে এতিয়া দুটা এনচাৰ আছে ওৱান আৰু টুৰ ভিতৰত, চি আৰু ডিটো আছে। তেতিয়া কোনটো হ'ব ওচৰা ওচৰি, ৰুট অভাৰ টুটো যদি চাব যাওঁ একেবাৰে ওৱানৰ ওচৰা ওচৰি হয়, তেতিয়াহ'লে অপশ্যন ডিটো আমাৰ কাৰেক্ট এনচাৰ, অৰ্থাৎ সৰুটো হ'ব। যদি টুৰ পিছত অৰ্থাৎ চাৰিৰ ওচৰা ওচৰি থ্ৰী বুলি ক'লে হয় তেতিয়া এনচাৰ আমাৰ কি হ'লে হয়, অপশ্যন চি হ'লে হয় এনচাৰটো। মনত ৰাখিব ৰুট অভাৰ টু 1.41 আৰু ৰুট অভাৰ থ্ৰী 1.73। তাৰপিছৰটো প্ৰশ্ন পাঁচ নম্বৰ, বাৰৰ গুণিতক কিমানটা? এই প্ৰশ্নটো এনচাৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আপোনালোকে যদি এই প্ৰশ্নটো এনচাৰ কমেণ্ট কৰি জনাব নোৱাৰে তেতিয়াহ'লে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত থকা টেলিগ্ৰাম লিংকটোত মই এই প্ৰশ্নটোৰ এনচাৰটো দি দিম। ভিডিঅ'টোৰ শেষত গৈ আপোনালোকে সেই প্ৰশ্নটোৰ এনচাৰটো চাই ল'ব পাৰিব আৰু টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব। তাতে মই কুৱেশ্যনৰ পলবোৰ দি থাকিম আৰু আপুনি নতুন নতুন কুৱেশ্যন পাই থাকিব তাৰ জৰিয়তে। তাৰপিছৰটো প্ৰশ্ন ছয় নম্বৰ, তলৰ কোনটো পৰিমেয় সংখ্যা নহয়? হুইচ ওৱান ইজ নট এ ৰেচনেল নাম্বাৰ? ইয়াৰে কাৰেক্ট এনচাৰ কি হ'ব? ইয়াৰে কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি হৈছে কাৰেক্ট এনচাৰ। পৰিমেয় সংখ্যা হ'লে আমি জানো যে পৰিমেয় সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰি, হয়নে নহয়? অপশ্যন এক আমি পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰিম দশমিক উঠাই দিয়াৰ লগে লগে। তাৰপিছত অপশ্যন চি যোনটো আছে সেইটো আমি দশমিক উঠাই দিয়াৰ লগে লগে পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰিম। আৰু ৰুট অভাৰ 25, ৰুট অভাৰ থাকিলেই যে অপৰিমেয় হ'ব সেইটো নহয়, ৰুট অভাৰ 25ৰ আচল মানটো হৈছে কিমান, 5। 5টো এটা পৰিমেয় সংখ্যা, সেইকাৰণে এ চি আৰু ডিটো পৰিমেয় নহয়, অপশ্যন বিটো অপৰিমেয় হ'ব, অৰ্থাৎ পৰিমেয় নহয়, মনত ৰাখিব এই কথাটো। আৰু অপৰিমেয়ৰ ডেফিনেশ্যন বুলি ক'ব লাগিলে দশমিকৰ পিছত কি হ'ব, নিৰৱধি অপুনঃপৌণিক হ'ব, মানে ৰিপিটিং নহয় আৰু চলিয়ে থাকে। তাৰপিছৰটো সাত নম্বৰ, অযুগ্ম সংখ্যাৰ প্ৰকাশ ৰাশি কোনটো? হোৱাট ইজ দ্য ৰিপ্ৰেজেণ্ট ফৰ্মুলা অফ অড নাম্বাৰ? অযুগ্ম সংখ্যা প্ৰকাশ কৰিবৰ কাৰণে কোনটো ফৰ্মুলা আমি ব্যৱহাৰ কৰিব পাৰোঁ? ইয়াৰে এইটোৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে ধৰিব পাৰিছে নিশ্চয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 2m+1 হৈছে কাৰেক্ট এনচাৰ, য'ত এমৰ মান যিকোনো এটা পূৰ্ণ সংখ্যা ধৰি ল'ব পাৰি। অৰ্থাৎ প্ৰথমটো যদি আমাৰ ওলাব লাগে, অৰ্থাৎ এমৰ মান যদি আমি জিৰ' বহাম তেতিয়া কি পাম, 2 ইনটু জিৰ' কৰিলে
plus 1 করিলে ইয়াত আমি প্রথম অযুগ্ম সংখ্যাটো পাই যাম আকো m ৰ মান যেতিয়া 1 বহাই দিম তেতিয়ে কি হৈ যাব 2 into 1 কৰা লগে লগে plus 1 করিলে আনসার কি পাম 2 2 আৰু একে 3 তাৰ পিছত 3 পালো 2 into 2 করিলো plus 1 is equal to কিমান পাম 5 অর্থাৎ অযুগ্ম সংখ্যাই পাই থাকিম এটো হৈছে ফৰ্মুলা বাকি হেকিটাৰ বেলেগ বেলেগ ফৰ্মুলা আছে আৰু যুগ্ম সংখ্যাৰ ফৰ্মুলাটো যদি চাব লাগে তেতিয়ে কি হ'ব যুগ্ম সংখ্যাৰ ফৰ্মুলাটো এটো কৰেক্ট আনসারটো হ'ব এটো 2m হ'ব যুগ্ম সংখ্যাৰ ফৰ্মুলা মনত ৰাখিব তাৰ পিছৰটো প্ৰশ্ন তলৰ কোন দুটা সংখ্যা সহমৌলিক হুইচ টু নাম্বাৰ্স আৰ ক্রো প্ৰাইম এই প্ৰশ্নটোৰ আনসার কি হয় এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আহি যায় কেতিয়াবা এটোৰ আনসারটো কি হ'ব আসলতে ইয়াৰে অপচন ডি টো হ'ব কৰেক্ট আনসার অপচন ডি টো কৰেক্ট আনসার কেনেকৈ হ'ল মনত ৰাখিব লাগিব সহমৌলিক বুলিলে আসলতে কি বুজায় দুটা সংখ্যাৰ যদি উৎপাদক 1 ৰ বাহিৰে আৰু বেলেগ একো নুলাই তেতিয়া সেই সংখ্যা দুটাক সহমৌলিক বুলি কোৱা হয় এতিয়া 3 আৰু 5 ৰ যদি আমি চাব যাও 3 আৰু 5 ৰ 3 ৰ উৎপাদক কি কি আছে 1 আৰু কি 3 আৰু 5 ৰ উৎপাদক যদি আমি চাব যাও তেতিয়া আমি কি পাম 1 আৰু কি পাম 5 পাম হয়নে নহয় তেতিয়া দুইটাৰ কমন ফ্যাক্টৰটো কি হল এতিয়া 1 হৈছে কৰেক্ট আনসার অৰ্থাৎ এই 3 আৰু 5 ক কি বুলি কোৱা হয় সহমৌলিক বুলি কোৱা হয় মনত ৰাখিব তাৰ পিছত 9 নম্বৰ প্ৰশ্নটো যদি x - a is equal to 0 হয় তেন্তে x ৰ মান নিৰ্ণয় কৰিব দিছে x ৰ মান কি হ'ব একটু একেবাৰে সহজ তথাপিও মিষ্টেক কৰে কিছু মানে x - a is equal to কি 0 বুলি দি দি আছে অৰ্থাৎ x ৰ মান যদি উলাব দিছে এই - a টো হেইফালে লৈ যাম x is equal to - a টো হেইফালে আহিলে কি যাব প্লাস a অৰ্থাৎ x ৰ মান কি হৈ যাব a হৈ যাব হয়নে নহয় অপচন a টো কৰেক্ট আনসার মনত ৰাখিব That is what 10 number 1 plus 3 plus 5 plus 7 plus 9 plus 11 plus 13 plus 15 is equal to কিমান হেতু উলাব দিছে এতিয়া আমি যদি এই অঙ্কটো কি কৰি থাকো যোগ কৰি কৰি এটা এটা যোগ কৰি থাকো তেতিয়া হয়তো কেতিয়াবা আমাৰ কি হৈ যাব পাৰে মিষ্টেক হৈ যাব পাৰে ইয়াতে সাম ইয়াতে এটা সূত্র আছে কি সূত্র এই গুটেই কিটা চাওকছন ক্রমিক অযুগ্ম সংখ্যা হয়নে নহয় একৰ পিছত 3 3 পিছত 5 5 পিছত 7 এনেকে চলি আছে হয়নে নহয় এইটো ফৰ্মুলাটো হৈছে কিমানটা সংখ্যা আছে তাৰ স্কোৱাৰ কৰিলে হল ইয়াতে কিমানটা আছে চাওচোন 1 2 3 4 5 6 7 8 টোটেল আছে 8টা 8ৰ স্কোৱাৰ কৰিব লাগিব 8ৰ স্কোৱাৰ কিমান হয় আনসার আনসার হৈছে 64 এই গুটেইকেইটা প্লাছ কৰিলে 64 হৈ যাব কৰেক্ট আনসার মনত ৰাখিব এনে প্লাছ কৰিলে আমাৰ কেতিয়াবা মিষ্টেক হৈ যাব পাৰে কিন্তু এনেকে কৰিলে কেতিয়াও মিষ্টেক হোৱাৰ চান্সেই নাই তাৰ পিছৰটো প্ৰশ্ন 11 নম্বৰ বৃত্তৰ পৰিসীমাৰ সূত্ৰটো কি হোৱাট ইজ দ্য ফৰ্মুলা অফ পেৰিমিটাৰ অফ সার্কেল মনত ৰাখিব এই প্ৰশ্নটোতো আমি পাইছোঁ আগতে কিন্তু তথাপিও মিষ্টেক দেখা যায় কি বৃত্তৰ পৰিসীমাৰ সূত্ৰটো আমি কেতিয়াবা পাহৰি যাব পাৰোঁ পাহৰিব নালাগে আচলতে এই প্ৰশ্নটোৰ যদি শুদ্ধ উত্তৰটো হয় পৰিসীমা বুলি ক'লেও কেতিয়াবা মিষ্টেক হৈ যায় পৰিসীমা আমি পৰিধি পাইছিলোঁ পৰিধি আৰু পৰিসীমা একেই কথা অৰ্থাৎ অপচন টি চি টো হ'ব কৰেক্ট আনসার 2 পাই আৰ হ'ব শুদ্ধ উত্তৰ তাৰপিছত 12 নম্বৰ প্ৰশ্ন 7 চেণ্টিমিটাৰ বৃত্তৰ পৰিধি ওলোৱা পেৰিমিটাৰ ওলাব দিছে যাৰ ব্যাসাৰ্ধ কিমান 7 চেণ্টিমিটাৰ ইয়াতে মিষ্টেক হৈ গ'ল 7 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্তৰ পৰিধি ওলোৱা অৰ্থাৎ ব্যাসাৰ্ধ মানে কি আৰৰ মান কিমান দিছে 7 চেণ্টিমিটাৰ দিছে এতিয়া পৰিধি যদি ওলাব দিছে পৰিধি ফৰ্মুলাটো কি আছিল 2 পাই আৰু কি আছিল আৰ আছিল হয়নে নহয় ইয়াতে যদি আমি মানকেইটা বহাই দিওঁ 2 ইনটু পাইৰ মান কিমান আমি জানোতো 22 বাই কি 7 আৰু আৰৰ মান কিমান আৰৰ মান দিছে 7 এতিয়া হাতৰ লগত এই হাত কাটা গেল থাকিল কিমান 2 আৰু 22 2 আৰু 22 পূৰণ কৰিলে আনসার কিমান ওলাই যাব 44 ওলাই যাব হয়নে নহয় অপচন ডি টো ইয়াতে কৰেক্ট আনসার হ'ব অৰ্থাৎ যদি পৰিধি লৈ যায় তেতিয়া 44 মিটাৰ হ'ব কৰেক্ট আনসার এনেকৈ অংক আহিলে পাৰিব নিশ্চয় তাৰপিছত 13 নম্বৰটোৰ আনসারটো হৈছে তলৰ কোনটো পূৰ্ণ সংখ্যা নহয় হুইচ ওৱান ইজ নট এ হোল নাম্বাৰ আপোনালোকৰ কাৰণে এইবোৰ প্ৰশ্ন সহজ লাগিছে কিন্তু কিছুমানে হয়তো এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আগতে বহুত দিন আগতে পঢ়িছিল কিন্তু এতিয়া পাহৰি গৈছে সেনেকুৱা হয় কাৰণে মই এইবোৰ প্ৰশ্ন আলোচনা কৰি দিছোঁ এইটোৰ আনসারটো কি হ'ব পূৰ্ণ সংখ্যা কোনটো নহয় আমি জানো যে পূৰ্ণ সংখ্যা ক'ৰ পৰা আৰম্ভ হয় জিৰ'ৰ পৰা আৰম্ভ হয় জিৰ' ওৱান টু থ্ৰী ফ'ৰ এনেকৈ ইনফিনিটিলৈকে চলি থাকে অৰ্থাৎ জিৰ'তকৈ আগত যিকেইটা সংখ্যা আছে এইকেইটা পূৰ্ণ সংখ্যা নহয় ইয়াতে যদি আমি জিৰ'তকৈ আগত যদি চাব যাওঁ অপচন এটো জিৰ'তকৈ আগত আছে আৰু তো বাকী সবকেইটা জিৰ'ৰ পিছৰ হয়নে নহয়
অর্থাৎ ইয়ারে পূর্ণ সংখ্যা নহয় কোনটো হ'ব অপশন এ টো পূর্ণ সংখ্যা নহয় তারপিছৰটো প্ৰশ্ন 14 নম্বৰ সংখ্যা ৰেখা এডালত -2 ৰ হুফালে তলৰ কোনটো সংখ্যা থাকিব which number of the following is lies right side of -2 on the number line অর্থাৎ আমি জানো সংখ্যা ৰেখা আমি পাইছিলো নহয়নে এনেকুৱা ধৰণৰ সংখ্যা ৰেখা থাকে হয়নে নহয় মাজত কি হয় 0 তাৰ পিছত ইফালে +1 2 3 4 এনেকে দিব লাগে হয়নে নহয় ইফালে -1 তাৰ পিছত ইফালে -2 এনেকে -3 এনেকে দিব লাগে নে নালাগে এনেকে পাইছিলো এতিয়া আমি যদি চাও এই গুণ সব আটাইত এইবোৰ কি হ'ব 0 ৰ ইফালে ৰাইট সাইডে থকা কিটা কি হ'ব ধনাত্মক হ'ব অর্থাৎ 1 2 3 4 5 আৰু এইফালৰ কিটা কি হ'ব মাইনাস হ'ব হয় নহয় এতিয়া আমি যদি চাও -2 ৰ ৰাইট সাইডত কোনটো সংখ্যা আছে ইয়াৰে পৰা -2 যদি এইটো হয় তেতিয়াহলে তাৰ ৰাইট সাইডত কোনটো আছে -1 টো আছে অর্থাৎ অপচন বি টো কৰেক্ট আনসার হৈ যাব মনত ৰাখিব তাৰ পিছৰটো প্ৰশ্ন 15 নম্বৰ এখন বৰ্গাকাৰ খেতি পথাৰৰ কালি 10000 বৰ্গ মিটাৰ হলে পথাৰখনৰ বাহুৰ দিক কিমান বৰ্গখনৰ কালি দিয়া আছে আমি জানো যে বৰ্গৰ কালিৰ ফৰ্মুলা কি হয় আসলতে বৰ্গৰ কালিৰ ফৰ্মুলা কি বাহু পূৰণ বাহু অৰ্থাৎ বাহু স্কোৱাৰ হয় নে নহয় অৰ্থাৎ বাহু যদি আমি এ বুলি ধৰিলোঁ অৰ্থাৎ এ স্কোৱাৰ কিমান দিছে এ স্কোৱাৰ দিছে 10000 হয় নহয় তেতিয়া তো আমাৰ কি লাগে জি এটা বাহুৰ দিক উলাব দিছে অৰ্থাৎ এ মান উলাব দিছে অৰ্থাৎ এ যদি উলাব দিছে তেতিয়া এটো কি কৰিব লাগিব 10000 ৰ বৰ্গমূল উলাব লাগিব আৰু 10000 ৰ বৰ্গমূল আছে তেতিয়া কি হয় ইয়াতে শূন্য আছে 4টা আমাৰ শূন্য কেইটা দিব লাগিব দুটা অৰ্থাৎ 100 মিটাৰ হ'ব কৰেক্ট আনসারটো হয় নহয় তাৰ পিছত 16 নম্বৰ প্ৰশ্ন ষড়ভুজৰ 6টা কোণৰ যোগফল কিমান দা সাম অফ 6 এংগেল অফ হেক্সাগন মই দেখিব ষড়ভুজৰ 6টা কোণৰ যোগফল কিমান হয় এটো আনসারটো হৈছে অপচন ডি হৈছে ইয়াৰে কৰেক্ট আনসার ষড়ভুজৰ কাৰণে 720 তাৰ পিছত পঞ্চভুজ বুলি ক'লে 450 হ'ব আনসার তাৰ পিছত চতুৰ্ভুজ বুলি ক'লে 360 ত্ৰিভুজ বুলি ক'লে 180 এবোৰটো আমি আইয়ে আহিছো আগত এইটো নিৰ্ণয় কৰাৰ কাৰণে এটা কি আছে ফৰ্মুলা আছে আৰু সেই ফৰ্মুলাটো যদি ব্যৱহাৰ কৰা যায় তেতিয়া আমি যি কোনো কৰিব পাৰিম এতিয়া ফৰ্মুলাটো কি হয় আসলতে সূত্রটো হৈছে n minus 2 into কি হয় 180 মনত ৰাখিব এই ফৰ্মুলা যেতিয়া ব্যৱহাৰ কৰা যায় তেতিয়া আমি যি কোনো কাৰণে উলাব পাৰিম যত n টো হৈছে বাহুৰ সংখ্যা ইয়াতে 6 টা দিছিল কাৰণে 6 যদি বহাই দিও 6 বিয়োগ 2 কৰিলে 4 4 লগত 180 পূৰণ কৰিলে 720 হ'ব আনসার n যি কোনো বাহুৰ সংখ্যা আৰু ইয়াতে আমি যি কোনো বাহুৰ কাৰণে আমি কি কৰিব পাৰিম কোণৰ মান উলাব পাৰিম মনত ৰাখিব তাৰ পিছৰ 17 নম্বৰ প্ৰশ্ন 4 আৰু 5 বিন্দুটো x অক্ষৰ পৰা কিমান দূৰত অৱস্থিত 4 আৰু হোৱাট ইজ দ্য ডিষ্টেন্স বিটুইন x এক্সিছ এণ্ড দ্য পইণ্ট এটো ডিষ্টেন্স উলাব দিছে আমি জানো যে কি কাৰ্তীয় সমতলত বিন্দুবোৰ কেনেকৈ বহুৱা হয় এনেকৈ কাৰ্তীয় সমতল অংকন কৰিব লাগে তাৰপিছত এই অক্ষডালক কি অক্ষ বুলি কোৱা হয় এক্স আৰু এই অক্ষডালক কি অক্ষ বুলি কোৱা হয় ৱাই অক্ষ বুলি কোৱা হয়নে নহয় এতিয়া কথাটো হ'ল সুধিছে 4.5 বিন্দুটো অৰ্থাৎ ইয়াতে যদি সবকেইটা চাব যাওঁ ধনাত্মক আছে অৰ্থাৎ এক ঘৰ দুই ঘৰ তিনি ঘৰ চাৰি ঘৰ এক্সৰ মান ফাৰ্ষ্টৰটো হয় অৰ্থাৎ 4 হৈছে এক্সৰ মান অৰ্থাৎ এক্সৰ ফালে এনেকৈ 4 ঘৰ যাব লাগিব আৰু ৱাইৰ ফালে এনেকৈ গৈ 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 কিমান ঘৰ যাব লাগিব 5 ঘৰ যাব লাগিব অৰ্থাৎ 4ৰ পৰা এনেকৈ কিমানলৈ যাব লাগিব 5লৈ যাব লাগিব তেতিয়াহে এই বিন্দুটো পাম 4. কি হ'ব 5 হ'ব অৰ্থাৎ আমি যদি চাব যাওঁ যে এক্সৰ পৰা কিমান ঘৰ গুচি গ'লোঁ এক্সৰ পৰা ওপৰলৈ কিমান ঘৰ গৈছোঁ 5 ঘৰ গৈছোঁ অৰ্থাৎ ইয়াতে এনচাৰটো হ'ব এক্স অক্ষৰ পৰা কিমান দূৰত্ব সুধিছিল নহয় ইয়াতে এনচাৰটো হ'ব অপশ্যন এ 5 ইউনিট হ'ব কাৰেক্ট আনসাৰ তাৰ পিছৰটো প্ৰশ্ন 18 নম্বৰ দুডাল সমান্তৰাল ৰেখাই কেইটা বিন্দুত কটাকটি কৰে এইটো প্ৰশ্নৰ এনচাৰটো আমাৰ জানিব লাগে যে দুডাল সমান্তৰাল ৰেখাই কেতিয়াও কটাকটিয়ে নকৰে হয়নে নহয় আমি জানো যে এনেকুৱা সমান্তৰাল ৰেখাবোৰ পূৰা কি হয় চিধা হয় এতিয়া চিধা ৰেখাই যেনেকৈ যাব চিধাকেই যাব আৰু লগালগি কটাকটি হোৱাৰ চান্স আছে নেকি নাই কিন্তু বেলেগ সমান্তৰাল নোহোৱা ৰেখাবোৰে কি কৰিব পাৰে কটাকটি কৰিব পাৰে আৰু সেইটো মনত থাকিব সেইটো এটা বিন্দুতেই কটাকটি কৰিব দুডাল সমান্তৰাল ৰেখাই কেতিয়াও কটাকটি নকৰে আৰু যদি কোনো দুডাল ৰেখাই বেলেগ সমান্তৰাল নোহোৱা ৰেখাই কটাকটি কৰিছে সেইটো কিন্তু এটা বিন্দুতেই কটাকটি কৰিব অৰ্থাৎ এই প্ৰশ্নটোৰ যদি এনচাৰটো আমি চাব যাওঁ সমান্তৰাল ৰেখাই কেইটা বিন্দুত কটাকটি কৰিব ইয়াৰে এনচাৰটো হ'ব অপশ্যন বি নান হ'ব কাৰেক্ট আনসাৰ অৰ্থাৎ নকৰে তাৰ পিছৰটো প্ৰশ্ন 19 নম্বৰ 3 আৰু 4ৰ মাজত কিমানটা পৰিমেয় সংখ্যা আছে হাউ মেনি ৰেচনেল নম্বৰ আৰ দেয়াৰ বিটুইন 3 এণ্ড 4
3 আৰু 4ৰ মাজত কিমানটা ৰেচনেল নম্বৰ অথবা পৰিমেয় সংখ্যা আছে হেতু আমি যদি সাব যাও 3 আৰু 4ৰ মাজত কি অসংখ্যটা পৰিমেয় সংখ্যা আছে অৰ্থাৎ ইনফিনিটি আমি যে ক্লাস 6ত বা 7ত আমি যে পাইছিলু যে 3 আৰু 4ৰ মাজত পাঁচটা পৰিমেয় সংখ্যা উলুৱা ছয়টা উলুৱা হেই অনুযায়ী আমি উলাব পাৰিছিলু হয়নে নহয় আমাক যিমানটা হ'দিব আমি ইমানটাই উলাই দিব পাৰিম ঠিক তেনেদৰে অৰ্থাৎ আমি যদি চাও যে ইনফিনিটি সংখ্যা আছে কাৰণে আমি তেনেকে উলাব পাৰিছো মই দেখিব তাৰ পিছৰটো প্ৰশ্ন 20 এটা বিন্দু এক্স অক্ষত অৱস্থিত হেই বিন্দুটোৰ গঠন হ'ব এ পইণ্ট লাইজ অন এক্স এক্সিছ হোৱাট ইজ দ্য ফৰ্মেশ্যন অফ দিস পইণ্ট এটোৰ কি হ'ব এনচাৰ এক্স অক্ষত অৱস্থিত বিন্দুবোৰ আচলতে দেখাত কেনেকুৱা হয় অপশ্যন ডিটো হ'ব কাৰেক্ট এনচাৰ এক্স কমা জিৰ' য'ত এক্সৰ মান যিকোনো হ'ব পাৰে অৰ্থাৎ আমি এটা বিন্দু লৈছোঁ যেনিবা 1,0 য'ত এক্সৰ মান হৈছে 1 এই বিন্দুটো যদি বহাব লাগে তেতিয়া আমি এনেকৈ কাৰ্টিয় সমতলত 1,0 বুলি ক'লে আমি এইটো ইয়াতে লিখিম হয়নে নহয় অৰ্থাৎ এইটো এক্স অক্ষত বহিছে যদি আমি কেতিয়াবা এনেকুৱা পাই যে 0,y অৰ্থাৎ ফৰ্মটো এনেকুৱা আছে যে 0, কি আছে 0,2 পালে এতিয়া 0,2 পালে এক্সৰ মান 0 ৱাইৰ মান কি হৈছে 2 অৰ্থাৎ ইয়াতে বহিব অৰ্থাৎ এইটো হৈছে ৱাই অক্ষৰ আৰু এইটো হৈছে কি এক্স অক্ষৰ কাৰণে আৰু এইখিনি হৈছে ৱাই অক্ষৰ কাৰণে অৰ্থাৎ এই বি নম্বৰ অপশ্যনটো ৱাই অক্ষত অৱস্থিত বিন্দুৰ বাবে আৰু ডি নম্বৰ অপশ্যনটো হৈছে এক্স অক্ষত অৱস্থিত বিন্দুৰ বাবে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনিয়েই যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু আপোনালোকে যদি এতিয়াও আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিয়ক আৰু আমাৰ এই চেনেলৰ সম্পূৰ্ণ ন'টিফিকেশ্যন পাই থাকিব আৰু নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব